হাই ফ্রেন্ডস, মই প্ৰাণজ্যোতি পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল টেকন' এণ্ড ইনফ'লৈ। ফ্ৰেণ্ডছ, আজি আপোনালোকৰ ওচৰত মই ক'বলৈ ওলাইছোঁ ইউটিউবৰ বিষয়ে এটা গুৰুত্বপূৰ্ণ খবৰ। যদি আপুনি এজন ইউটিউবাৰ হয় বা যদি ইউটিউবৰ এটা চেনেল আছে বা এটা ইউটিউব চেনেল খুলিম বুলি ভাবি আছে, তেতিয়াহ'লে এই ভিডিঅ'টো নিশ্চয় শেষলৈ চাওক। চাওক, ইউটিউবে হঠাতে ইউটিউবৰ ইউজাৰসকলে আপলোড কৰা বহুত ভিডিঅ', লাখ লাখ ভিডিঅ' ডিলিট কৰি দিলে ইউটিউবৰ পৰা হঠাতে। কিন্তু কিয়? চ' আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। চাওক, ইউটিউবত কমিউনিটি গাইডলাইন বোলা প্ৰচেছ এটা আছে, মেথড মানে সিহঁতৰ চিষ্টেম এটা আছে। তাত ভিডিঅ'বোৰৰ কেনেকুৱা কণ্টেণ্ট হ'ব লাগে, ইউজাৰবোৰে আপলোড কৰা ভিডিঅ'বোৰৰ কণ্টেণ্ট কেনেকুৱা হ'ব লাগে, কিহৰ ওপৰত বনোৱা ভিডিঅ' বেছি প্ৰিফাৰ কৰে ইউটিউবে, বা সকলো ধৰণৰ নীতি নিৰ্দেশনা তাত লিখা আছে। কিন্তু গাইজ, কি হৈছে, 2017 চনৰ অক্টোবৰৰ পৰা ডিচেম্বৰৰ মাজত ইউজাৰসকলে আপলোড কৰা বেছিভাগ ভিডিঅ'তে হিংসা, বিদ্বেষ, উগ্ৰপন্থী, বিভিন্ন ধৰণৰ বিভেদ, পৰ্ণ ৰিলেটেড, বিভিন্ন ধৰণৰ বিতৰ্কিত তথ্য, বিতৰ্কিত কণ্টেণ্ট সোমাই আছে। চ' এখন জনপ্ৰিয় ইংলিছ নিউজ পেপাৰ দ্য গাৰ্ডিয়ান, তেওঁলোকে প্ৰকাশ কৰিলে যে ইউটিউবত কেতিয়াবা হয়তো বহুত ডাঙৰ এটা বিতৰ্কৰ সূচনা হ'ব ইউটিউবৰ ভিডিঅ'বোৰত থকা এনেকুৱা ধৰণৰ বিতৰ্কিত কণ্টেণ্টৰ কাৰণে। চ' ইউটিউবে কি কৰিলে, এই নিউজটো বহুত গুৰুত্ব সহকাৰে ল'লে আৰু তেওঁলোকে পৰীক্ষা কৰিলে যে কোনবিলাক ভিডিঅ'ৰ মাজত এনেকুৱা ধৰণৰ বিতৰ্কিত মন্তব্য, বিতৰ্কিত কণ্টেণ্ট সোমাই আছে, আৰু তেওঁলোকে সেইবোৰৰ পৰা বাছি উলিয়াই 2017 চনৰ অক্টোবৰৰ পৰা ডিচেম্বৰৰ ভিতৰত আপলোড কৰা লাখ লাখ ভিডিঅ' ইউটিউবৰ পৰা ডিলিট কৰি দিলে। চ' ফ্ৰেণ্ডছ, আপোনালোককো মই এটা অনুৰোধ জনাম, আগতে এটা ভিডিঅ'ত নিশ্চয় কৈছোঁ, যদি আপুনি এজন ইউটিউবাৰ হয় বা ইউটিউব চেনেল এটা আছে বা আপুনি ভিডিঅ' কিয় কৰি ভিডিঅ' আপলোড কৰি দিব, তেতিয়াহ'লে বেলেগৰ কপি কৰা বা এইবোৰ হিংসা, বিদ্বেষ বা বিতৰ্কিত কণ্টেণ্ট সোমাই থকা টপিক লৈ পেলাই ভিডিঅ' নবনাব আৰু তেনেকুৱা ভিডিঅ' লৈ ইউটিউবত নাহিব। কাৰণ ইউটিউবটো এনেকুৱা এটা বস্তু, আপোনাক বহুতখিনি দিব পাৰে, লাইফত বহুত কিবা কিবি দিব পাৰে, কিন্তু এনেকুৱা ইমান সৰু বস্তু বুলি নাভাবিব যে আমি নিজৰ ইচ্ছামতে ইয়াক ব্যৱহাৰ কৰিব পাৰি। ইয়াত বিভিন্ন ধৰণৰ নীতি নিৰ্দেশনা আছে, আপোনালোকে যাই চাব পাৰে। চ' ফ্ৰেণ্ডছ, এইখিনিয়ে ক'লোঁ। আপুনি যদি এজন নতুন ইউটিউবাৰ হয় তেতিয়াহ'লে এইখিনি নিশ্চয় ফ'ল' কৰিব বা ইউটিউবৰ নীতি নিৰ্দেশনাবোৰ মানি চলিব। চ' এইখিনিয়ে, আজিলৈ বিশেষ নাছিল, এইখিনিয়ে ক'লোঁ। নেক্সট মোৰ টেকন'লজিকেল ভিডিঅ' আহি আছে, আপোনালোকে চাই থাকিব আমাৰ চেনেল টেকন' এণ্ড ইনফো ৱৰ্ল্ড। আৰু যদি আপুনি নতুনকৈ আহিছে বা আজি ফাৰ্ষ্ট টাইমৰ কাৰণে চাইছে আমাৰ এই ভিডিঅ' এই আমাৰ চেনেলৰ, তেতিয়াহ'লে তলৰ ৰঙা ছাবস্ক্ৰাইব বটনটো ক্লিক কৰি দিব। চ' থেংক ইউ।